মাত্রতে নহয় অসমতো ফটোয়া হৈছে গুৱাহাটীটো কালি নিহাৰ ভাগত পতাকা আতশবাজী ফটোৱাৰ শব্দ শুনিবলৈ পোৱা গৈছিল ইয়া ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা উপলক্ষে সকলে দীপান্বিত আয়োজন কৰিছে 500 বছৰৰ বনবাস আছিল শ্ৰীৰামৰ আৰু 500 বছৰৰ বনবাসৰ অন্তত ৰাম পুনৰ এনেধৰণে অযোধ্যালৈ উভতি আহিছে বুলি সকলোৱে ক'ব বিচাৰিছে আমাৰ সতীৰ্থ সাংবাদিক গীতাশ্ৰী তালুকদাৰ অহৰহ পৰিভ্ৰমণ কৰি আছে নিশাই হওক বা পুৱাই হওক এই ক্ষণৰ সাক্ষী হৈছে তেওঁ বিভিন্নজনৰ মতামতো গ্ৰহণ কৰি আছে গীতাশ্ৰী পোনপটীয়া সম্প্ৰচাৰত গৈছে অযোধ্যালৈ যিহেতু অযোধ্যাৰ আপুনি 24 ঘণ্টাৰ পৰিৱেশ দেখুৱাই আছে বৰ্তমান আমি যদি ক'বলৈ যাওঁ 7:05 হৈছে 5 ঘণ্টা সময় বাকী আছে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠালৈ বৰ্তমান কেনে পৰিৱেশ তাত কিমান ভক্তৰ তাত সমাগম হৈছে ইয়াত এতিয়া কবলৈ গলে হাজাৰৰ সংখ্যাত ভক্ত বিভিন্ন ঠাইত ক'ৰবাত আপুনি এতিয়া যিহেতু পুৱা হৈছে আৰু আজিৰ দিনটোৰ বাবে অপেক্ষা আছিল সকলোৰে এই আপুনি যে কথাষাৰ ক'লে যে এতিয়া 7:05 হয়তো হৈছে আৰু 12:05ৰ পৰা সেই অনুষ্ঠান আৰম্ভ হৈ যাব মূল যি অনুষ্ঠান সেয়া 84 ছেকেণ্ডৰ কিছু সময়ৰ কিন্তু এই যি সময়ছোৱাত 12:05ৰ পৰা 12:55লৈকে যি এক সময়ৰ এই প্ৰাণ প্ৰতিষ্ঠাত মাংগলিক বিভিন্ন ধৰণৰ কাৰ্যসূচী অনুষ্ঠিত হ'ব আৰু ৰামলালাৰ প্ৰতিষ্ঠা হ'বলৈ যোৱা এই মুহূৰ্তখিনিৰ বাবে ইয়াত অযোধ্যাবাসীয়ে নহয় দেশৰ কোটি কোটি জনসাধাৰণ দীৰ্ঘ অপেক্ষাৰত আছিলে কি ধৰণে দেখা গৈছে যে বিভিন্ন ঠাইত এই প্ৰসংগটো উত্থাপন হৈছে যে সনাতনৰ জাগৰণ আমি অসমত আমি আলোচনা আমাৰ যি ষ্টুডিঅ'ত হৈ আছে আমি সেয়া পাতি আছো যে কেনেকৈ আমাৰ ৰামায়ণী সাহিত্য বা ৰাম ৰাজ্যৰ এই প্ৰসংগ এইখিনি কথা বা এই প্ৰসংগবোৰ আমি এই দিশবোৰ আমি উত্থাপন কৰি আহিছো কিন্তু সেইখিনিলৈ নগৈ এই মুহূৰ্তত কম যে প্ৰধানমন্ত্ৰী কেতিয়া আহিব প্ৰধানমন্ত্ৰী আহি উপস্থিত হ'বহি অযোধ্যা এয়াৰপৰ্টত অযোধ্যা বিমানবন্দৰত বা 10:25 তাৰপিছত 10:45 তেওঁ উপস্থিত হ'ব তেওঁ হেলিপেডেৰে এয়াৰপৰ্টৰ পৰা আহিব এয়াৰপৰ্টৰ পৰা আহি 10:45 উপস্থিত হ'ব তেওঁ ইয়াত অযোধ্যাত 10:55 তেওঁ ৰাম জন্মভূমিত আগমন তেওঁ হ'ব মই যিডোখৰ স্থানত থিয় হৈ আছোঁ ইয়াত আপুনি পথছোৱা দেখিছে এই পথটো কিমান ধুনীয়াকৈ সজাই তোলা হৈছে এই পথটো কেনেকৈ ধুনীয়াকৈ সজাই তোলা হৈছে আৰু ইয়াত দেখা গৈছে ঠায়ে ঠায়ে ফুলৰ মালাৰে ইয়াত পৰিৱেশ আৰু সেই যি মঞ্চসমূহ দেখিছে এই বাটেৰে এনেকৈ এই বাটেৰে এনেকৈ যিসকল দৰ্শনাৰ্থী আহিব পিছৰ সময়ছোৱালৈকে এই বাটেৰে আগবাঢ়িব আৰু বিশেষকৈ প্ৰধানমন্ত্ৰীৰ আগমন ৰামোৎসৱৰ এই সময়ছোৱাখিনি দেখা গৈছে তেওঁলোকৰ বিভিন্ন ধৰণৰ কিছু কাৰ্যসূচী বিভিন্ন ধৰণৰ তেওঁলোকৰ এই অনুষ্ঠান মঞ্চই মঞ্চই অনুষ্ঠিত হৈ আছে শ্ৰীৰাম লেখা গৈছে বিভিন্ন ঠাইত ক'ৰবাত ক'ৰবাত আমি দেখিছো যে ফুলেৰে শ্ৰীৰাম লিখিছে ফুলেৰে লিখা আছে শ্ৰীৰাম 11 বজাত পুৱা 11 বজাৰ পৰা 12 বজালৈকে সেইখিনি সময়ছোৱাত প্ৰধানমন্ত্ৰীৰ বিভিন্ন ধৰণৰ কাৰ্যসূচী আছে 10:55 শ্ৰীৰাম জন্মভূমিত উপস্থিত হ'ব আৰু 12:05ৰ পৰা 12:55লৈকে প্ৰাণ প্ৰতিষ্ঠা সমাৰোহ কেমেৰা আমি যলৈকে দেখুৱাইছো আপ কহাঁ চে হে आप बताइए तो आप कितने कितना दिन हो गया आपका यहाँ हम 5 दिन हो गए मैडम नेपाली बाबा के यज्ञ में रुके हैं तो आज तो आपका एकदम मन बहुत अच्छा अरे मैम बहुत मन बहुत प्रफुल्लित है बहुत उत्साहित है हम बहुत खुश हैं जी भगवान सब करवा रहे राम की न चाहे तो हो ही करे अन्य करे न कोई और मोदी जी पर भगवान की कृपा है जहाँ पर कृपा राम की हो ही सा पर कृपा करे सब कोई मोदी जी और योगी जी पे श्री रामचंद्र की कृपा है जय जय श्री राम আৰু এয়া জয় শ্ৰীৰামৰ ধ্বনি যলৈকে আমি চাইছো জয় শ্ৰীৰামৰ ধ্বনি প্ৰাঞ্জল ইতিমধ্যে শুনিছে ভক্তসকল এগৰাকী দুগৰাকীকৈ আহি আছে যথেষ্ট সংখ্যক আৰক্ষী নিৰাপত্তাৰক্ষী ইয়াত আছে যথেষ্ট সংখ্যক আৰু তেওঁলোকে সুশৃংখলাবদ্ধভাৱে যাতে সকলোখিনি কৰি থাকিব পৰা যায় তাৰ বাবে তেওঁলোকে ব্যৱস্থা কৰি আছে 12:05ৰ পৰা 12:55ৰ ভিতৰৰ সেইখিনি সময় সেই সময়খিনি 12:05ৰ পৰা 12:55লৈকে শ্ৰীৰামৰ যি প্ৰাণ প্ৰতিষ্ঠা ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা দীৰ্ঘ সময় অপেক্ষাৰ পিছত সেই সময়খিনিৰ বাবে এইসকল যি লোক আহিছে ইয়াত দেখা গৈছে বিভিন্নখন মঞ্চ আৰু মঞ্চ নৃত্য গীত আমি সেয়া আপোনালোকক পোনপটীয়াকৈ দেখুৱাই গৈ আছো পোনপটীয়া সম্প্ৰচাৰত আৰু দুপৰীয়া এক বজাত প্ৰধানমন্ত্ৰীগৰাকীয়ে এখন সভাৰ তেওঁ সম্বোধন কৰিব
2:10 কুবেৰটিলা লৈ তেওঁ যাব আৰু এইখিনি প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচীত হেলিপেড আমি যি স্থানত উপস্থিত আছো তাৰ পৰা বেছি আঁতৰত নহয় হেলিপেড সম্ভৱত 1 কিলোমিটাৰ মান হ'ব আৰু ইয়াৰ পৰা যি ৰাম মন্দিৰৰ মূল ঠাই আমি এইচোৱা পথত উপস্থিত আছো আমি এইচোৱা পথেৰে আমি এইকেইটা দিনত আমি দেখুৱাই গৈ আছো পোনপটীয়া সম্প্ৰচাৰ এই পথেৰে আগবাঢ়িব পাৰি ৰাম মন্দিৰলৈকে ইয়াৰে পৰা প্ৰায় 3 কিলোমিটাৰ মান হ'ব যদি হয়তো 3 কিলোমিটাৰ মান হ'ব আচলতে ৰাম মন্দিৰ যোৱাৰ পূৰ্বে কোৱা হয় যে হনুমানগঢ়ি যি মন্দিৰ সেই মন্দিৰত সকলো উপস্থিত হয় বা সেই মন্দিৰত মূৰ দুৱাই এই ধৰণৰ কথা আখাৰি আছে যে শ্ৰীৰাম যেতিয়া ইয়াৰ পৰা গুপ্ত হৈছিলে বা শ্ৰীৰাম যেতিয়া ইয়াৰ পৰা তেওঁ বিদায় লৈছিলে বা তেওঁ ইয়াৰ পৰা গুচি গৈছিলে তেওঁৰ পিছে পিছে কোৱা হয় ইয়াত যি স্থানীয় লোকসকল তেওঁলোকে কয় যে তেতিয়া হনুমানক এই গোটেই ৰাজ্যৰ দায়িত্ব চোৱা চিতাৰ বাবে দি গৈছিলে আৰু সেই অনুসৰিয়ে তাত সেই বিশেষ হনুমানগঢ়ি মন্দিৰৰ এক বিশেষত্ব আছে আৰু এই হনুমানগঢ়ি মন্দিৰত তাত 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 আমি এইকেইটা দিন দেখিছোঁ যথেষ্ট সংখ্যক লোকৰ ভিৰ আৰু এই হনুমানগঢ়ি মন্দিৰৰ পৰা আৰু অকণমান আগবাঢ়িলে ৰাম মন্দিৰ সেই ৰাম মন্দিৰৰে প্ৰাণ প্ৰতিষ্ঠা আৰু সেই ৰাম মন্দিৰতে ৰামলীলাৰ প্ৰাণ প্ৰতিষ্ঠা উপলক্ষে প্ৰাঞ্জল দেখা গৈছে এইকেইটা দিনত হৰ্ষোল্লাসৰ এটা পৰিৱেশ মঞ্চ আমি এই পথেৰে যদি আগবাঢ়ো অকণমান আগত আমি বীণা চক আমি বীণাখন পাওঁ বীণা যি আজিকালি বা এইকেইটা দিনত টিভিৰ পৰ্দাত দেখা অন্যতম এটা দৃশ্য তাত সেই লতা মংগেশকৰ চক সেই লতা মংগেশকৰ চকটো আজি 1.5 বছৰমান পূৰ্বে খুব সুন্দৰকৈ সজাই তোলা হৈছিলে আৰু সেই যি পথচোৱা সেই পথচোৱাত তাত ভালেকেইটা দিনক আমি এইকেইটা দিনত দেখিছোঁ দৰ্শনাৰ্থী আৰু যি ইয়াত ভক্তসকল আহিছে তেওঁলোকে তাত গোট খাইছে কোনোবাই চেলফি তুলিছে আৰু পথেৰে যদি আপোনাৰ আৰু এটা দৃশ্য চকুত পৰিছে আমি দেখুৱাবলৈ যত্ন কৰিছোঁ যে আৰক্ষী নিৰাপত্তাৰক্ষী গেজ গিজাই আছে চাৰিওফালে যথেষ্ট কাঢ়া নিৰাপত্তা ব্যৱস্থা তেওঁলোক আহিছে ভালে সংখ্যক আৰক্ষী নিৰাপত্তাৰক্ষী এনেকৈ মোতায়েন কৰা হৈছে আৰু এই ধৰণৰ মঞ্চ হাতে হাতে পতাকা লৈ এই ধৰণে জয় শ্ৰীৰাম ধ্বনি দিছে বিভিন্নজনে হাতে হাতে আগেৰুৱা পতাকা আৰু পতাকা ইয়াত চাৰিওফালে দেখা গৈছে শ্ৰীৰামৰ ছবি থকা এই পতাকাসমূহ চাৰিওফালে ইয়াত দেখা গৈছে প্ৰাঞ্জল সঁচা অৰ্থত ক'বলৈ গ'লে এই অযোধ্যা বা এই মুহূৰ্তত যি শ্ৰীৰামৰ জন্মভূমি সেয়া অন্যতম এটা পৰিৱেশৰ মাজত বুৰ গৈছে শ্ৰীৰামৰ জন্মভূমি এই মুহূৰ্তত ক'বলৈ গ'লে চাৰিওফালে আধ্যাত্মিকতাৰ এটা পৰিৱেশ আৰু বিশেষকৈ চাফ চিকুণতাই হওক বা ইয়াত যি পৰিষ্কাৰ পৰিচ্ছন্নতা বা সুশৃংখলাবদ্ধভাৱে যিখিনি কাম কৰিব পৰা যায় সেইখিনি কথাই যদি আমি কওঁ খুব সুন্দৰকৈ ইয়াতে সকলোখিনি সুশৃংখলাবদ্ধভাৱে কৰা আমি অন্ততঃ এতিয়ালৈকে দেখা পাইছো যিহেতু এইকেইটা দিনত আমি 19 তাৰিখৰ পৰা আহি ইয়াত আমি ইয়াৰ পৰা পোনপটীয়া আমি গ্ৰাউণ্ডৰ কাভাৰেজ আমি কৰিবলৈ যত্ন কৰি আছো আমি আমাৰ অসমৰ দৰ্শকক দেখুৱাবলৈ যত্ন কৰি আছো যে কেনেকৈ তাত ইয়াত কেনেকুৱা আয়োজন কৰা হৈছে আৰু অকণমান আৰু এখন আমি মঞ্চ দেখুৱাবলৈ যত্ন কৰিম মঞ্চত কালিৰে পৰা ৰিহাৰ্চেল হৈ আছে আৰু সেই মঞ্চসমূহত এনেকৈ সাজু হৈছে মঞ্চসমূহত এনেকৈ বিভিন্নজন শিল্পীৰ সাজু হৈছে বিভিন্নজন শিল্পী তেওঁলোকে অনুষ্ঠান পৰিৱেশন মানে গীতাশ্ৰী পথৰ দুয়োকাষে অস্থায়ী মঞ্চ আৰু তাত বিভিন্ন প্ৰান্তৰ শিল্পীসকলৰ অনুষ্ঠান আমি দেখিবলৈ পাইছোঁ মানে থলুৱা কৃষ্টি সংস্কৃতি মধ্যপ্ৰদেশৰ কৃষ্টি সংস্কৃতি মথুৰাৰ কৃষ্টি সংস্কৃতি এনেধৰণে বিভিন্ন প্ৰান্তৰ কৃষ্টি সংস্কৃতি দেখিবলৈ পোৱা গৈছে নহয় জানো হয় ইয়াত বিভিন্ন কৃষ্টি সংস্কৃতি ইয়াত নিদৰ্শন হৈছে আমি মথুৰাৰ বিশেষকৈ পৰিৱেশ দেখুৱাইছোঁ এই মথুৰাৰ পৰিৱেশ মথুৰাৰ আচলতে যি কৃষ্টি সংস্কৃতি বা শ্ৰীকৃষ্ণক লৈ তেওঁলোকৰ যি নৃত্য বা তেনেকুৱা যি তেওঁলোকৰ অনুষ্ঠান আছে সেইখিনি তেওঁলোকৰ লোককৃষ্টিৰ সমাহাৰ আমি ইয়াত দেখিছোঁ আমি ইয়াত বিশেষকৈ ডম্বৰু বাদন আমি ইয়াত দেখিছোঁ তেওঁলোক কাশী বিশ্বনাথৰ পৰা আহিছিলে মুঠৰ ওপৰত বিভিন্ন ঠাইৰ বিভিন্ন ধৰণৰ এই যি বিভিন্ন ইয়াত কৃষি সংস্কৃতি আছে এই গোটেইখিনিৰ সুন্দৰ নিদৰ্শন আমি এইকেইটা দিনত আমি দেখি আছো আৰু সঁচাকৈ ভাল লগা পৰিৱেশ এটা আধ্যাত্মিক পৰিৱেশ এটা আৰু এই ধৰণে কৃষি সংস্কৃতিৰ সমাহাৰ আৰু এই ধৰণে ইয়াত লোকাৰণ্য হৈ থকা এটা পৰিৱেশ হয়তো এতিয়া যিহেতু 7 বাজি গৈছে ইয়াত ভক্তৰ সমাগম হ'ব হয় আজি কিছু মুভমেণ্টত আজি কিছু নিশ্চয়কৈ ৰেষ্ট্ৰিকশ্যনছ থাকিব কিছু বাধ্যবাধকতা থাকিব হয়তো ইয়াত বিশেষ আৰু ইয়াত সম্পূৰ্ণৰূপে যি মূল পথচোৱা
তাত তেনেকৈ আমি বাহনৰ চলাচল কৰিবলৈ দিয়া হোৱা নাই তাত বাহন আমি দেখা নাই তাত বাহন বন্ধ কোনোবা আগবাঢ়িছে খোজকাঢ়ি আগবাঢ়িছে পদব্ৰজে আগবাঢ়িছে উদ্দেশ্য এটাই আৰু তাতো কোনো তেওঁলোকৰ মনত যেন আপত্তি নাই মনত যেন কোনো খংক্ষোভ নাই কিয়নো সেয়া এটা দীৰ্ঘদিনীয়া সময়ৰ অন্ত তেওঁলোকৰ অপেক্ষাৰ অন্ত পৰিবলৈ গৈ আছে দীৰ্ঘ সময়ৰ অন্ত তেওঁলোকৰ মতে পৰিবলৈ গৈ আছে আৰু ইয়াৰ পিছৰ যি পৰিৱেশ সেয়া অযোধ্যাৰ বাবে সুকীয়া এটা যাত্ৰা আৰম্ভ নিশ্চয় এটা সুকীয়া যাত্ৰা আৰম্ভ হ'ব ইয়াৰ পাছত কিন্তু আমি চলচ্চিত্ৰ তাৰকাসকল ক্ৰিকেট তাৰকাসকলকো দেখিবলৈ পাইছোঁ তেওঁলোক তাত উপস্থিত হৈছে অযোধ্যাত আৰু বহুতে কৈছে যে আমি এটা শক্তি পাইছোঁ ইয়াত আহি যিটো শক্তি হয়তো বেলেগ প্ৰান্তত অনুভৱ কৰা নাযায় গীতাশ্ৰী নিশ্চয়কৈ দেৱভূমি দেৱভূমি এয়া অযোধ্যা ৰাম জন্মভূমি অযোধ্যাত ইয়াত শক্তিৰ কথা যিহেতু কোৱা হৈছে ইয়াত আচলতে এক প্ৰকাৰ আকৰ্ষণ কৰিছে সকলোকে যেন সকলো এই মুহূৰ্তত অযোধ্যামুখী গোটেই দেশ এই মুহূৰ্তত অযোধ্যামুখী তেওঁলোক আহিছে বিভিন্ন প্ৰান্তৰ পৰা আহিছে আৰু আপুনি কোৱাৰ ধৰণে ক্ৰিকেটাৰ হওক বা বিভিন্ন গৰাকী চেলিব্ৰিটি হওক ভি আই পি ভি ভি আই পি হওক তেওঁলোক এতিয়া অযোধ্যামুখী 7,000-9,000 লোকক আমন্ত্ৰণ 10,000 আৰু এই আমন্ত্ৰিত অতিথিসকলৰ মাজত বিভিন্ন ঠাইৰ দেশৰ ধৰ্মগুৰুসকল আমাৰ সত্ৰাধিকাৰ সমাজো আহিছে সত্ৰাধিকাৰসকল আহিছে অসম সত্ৰ মহাসভাৰ পৰা আহিছে ব্ৰহ্ম সমাজৰ পৰা আহিছে আৰু এই যে আমাৰ এক গোটেই দেশৰ যি আধ্যাত্মিক যি পৰিৱেশ সেই আধ্যাত্মিক পৰিৱেশ এই মুহূৰ্তত ক'বলৈ গ'লে কেন্দ্ৰীভূত হৈ আছে অযোধ্যাত ইয়াত আহি সেইবাবে হয়তো বহুতে অনুভৱ কৰিছে যে ইয়াত এটা শক্তিৰ সুকীয়া এটা পৰিৱেশ বা ইয়াত ইয়াত এটা এই ধৰণৰ পৰিৱেশৰ মাজত নিজকে বিলীন কৰি তুলিছে প্ৰাঞ্জল শেখাৰ কথা ক'লেও ভুল নহ'ব আৰু সঁচাকৈ যি ধৰণে কোৱা হৈছে যে প্ৰতীক্ষা দীঘলীয়া আছিলে নৱ এটা জাগৰণৰ কথা কোৱা হৈছে যুৱ প্ৰজন্ম আমি দেখিছোঁ বহু যুৱ প্ৰজন্মৰ যি যি যুৱক যুৱতী তেওঁলোকে ৰাম নামেৰে তেওঁলোক বিলীন হৈ পৰিছে নিশ্চয় যিটো শক্তিৰ কথা কৈছোঁ সেয়া হৈছে সদৰ্থ শক্তি মনৰ শক্তি আৰু সেই মনৰ শক্তি আছে বাবেই পদব্ৰজে আপোনালোক তাত পৰিভ্ৰমণ কৰি থাকিব পাৰিছে গাড়ীৰ আশ্ৰয় লোৱা নাই কোনেও কেইখনমান নিৰ্দিষ্ট গাড়ী গৈছে নিৰাপত্তাৰক্ষীৰ গাড়ী বা নিৰ্দিষ্ট কেইজনমান ভি ভি আই পিৰ গাড়ী হয়তো তাত প্ৰৱেশ কৰিছে তাৰ বাহিৰে সকলোৱে কিন্তু পদব্ৰজেই গৈ আছে অনৰ্গল প্ৰতিটো সময়তেই খোজকাঢ়ি তেওঁলোকে তাত পৰিভ্ৰমণ কৰি আছে কোনো ভাগৰি পৰা নাই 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 কোনো ভাগৰি পৰা নাই মই ইয়াত দেখিছোঁ সেই বিষয়টো দেখি বা সেই দিশটো দেখি আচলতে এক প্ৰকাৰ আচৰিত হৈছে প্ৰাঞ্জল যে কোনো কোনো ব্যক্তিয়ে বহু দূৰৰ পৰা খোজকাঢ়ি আহিছে আমি এনেকুৱা মানুহ লগ পাইছোঁ আমি তেনেকুৱা তেওঁলোকৰ সাক্ষাৎকাৰো লৈছোঁ যে তেওঁলোকে কেইবাশ কিলোমিটাৰ খোজকাঢ়িছে খোজকাঢ়িছে আশ্ৰমত ৰৈছে নিশাটো কটাইছে কোনোবা মঠ মন্দিৰত সেই আধ্যাত্মিক স্থানত বা কোনোবা আশ্ৰমত তেওঁলোকে নিশাটো কটাইছে আৰু তেওঁলোকে পদব্ৰজে আগবাঢ়িছে মথুৰাৰ পৰা গোৰখপুৰৰ পৰা বা তেনেকৈ উত্তৰ প্ৰদেশৰ বিভিন্ন প্ৰান্তৰ পৰা খোজকাঢ়িটো মানুহ আহিছে উত্তৰ প্ৰদেশৰ বাহিৰৰ পৰাও বহুজনে খোজকাঢ়ি আহিছে আমি সেইখিনি দেখিছোঁ যে বহুজনে তেওঁলোকে শ্ৰীৰাম নামেৰে তেওঁলোক আগবাঢ়িছে আৰু তেওঁলোকক হয়তো সেই আপুনি কোৱাৰ ধৰণে তেওঁলোকে কিবা এটা শক্তিৰ দ্বাৰা চালিত হৈ তেওঁলোকে যেন আগবাঢ়িছে হয়তো এই মুহূৰ্তত তেওঁলোকক আমি সুধিছিলোঁ তেওঁলোকে সেইখিনি কথাই কৈছে আমি বহুতকে দেখিছোঁ চাইকেল চলাই তেওঁলোকে আহিছে চাইকেল চলাই আমি অসমৰ টীম এটা পাইছিলোঁ চাইকেল চলাই তেওঁলোকে প্ৰায় কেইবাদিনো ধৰি 1700 কিলোমিটাৰ তেওঁলোকে চলাইছে 1700 কিলোমিটাৰ ধেমালি কথা নহয় অসম হৈ 5খন ৰাজ্য পাৰ হৈ তেওঁলোকে আহিছে আৰু অকণমান আৰু আমি দেখুৱাই আছোঁ এই ধৰণে ইয়াত ইয়াত হেৰি ইয়াত ক্ষমা কৰিব ইয়াত আপুনি যি দেখি আছে মঞ্চ সেয়া সেই মঞ্চসমূহত এনেকৈ কিছু সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰা হৈছে মাজে সময়ে আমি সেয়াও দেখুৱাই গৈ আছোঁ প্ৰাঞ্জল যথেষ্ট হিট ইয়াত যথেষ্ট ঠাণ্ডা ইয়াত এক প্ৰকাৰ ক'বলৈ গ'লে যথেষ্ট ঠাণ্ডা কিন্তু এই ঠাণ্ডাক নেওচি এইসকল শিল্পী তেওঁলোকে এনেকৈ নৃত্য গীত অনুষ্ঠান পৰিৱেশন কৰি গৈ আছে যথেষ্ট ঠাণ্ডা বুলি ক'লে ইয়াত কালি আমি অহাৰ পৰা আমি কালিহে ৰ'দৰ মুখ দেখিছিলোঁ গোটেই আকাশ ডাৱৰীয়া আকাশ আৰু চাৰিওফালে কুঁৱলী আৰু এইসকল শিল্পী তেওঁলোকৰ উৎসাহ চাওক তেওঁলোকৰ উদ্দীপনা চাওক আৰু তেওঁলোকে আজিৰ এই কাৰ্যসূচীত ভাগ লৈ আমি কথা পাতিছিলোঁ তেওঁলোকৰ বহুজনৰ সৈতে আজিৰ এই কাৰ্যসূচীত তেওঁলোকে ভাগ লৈ বা 22 জানুৱাৰী কাৰ্যসূচীত তেওঁলোকে ভাগ লৈ নথৈ আনন্দিত তেওঁলোকৰ বহুতেই কৈছে যে আমি নিজকে সৌভাগ্যশালী বুলি আমি অনুভৱ কৰিছোঁ আৰু সেইবাবে তেওঁলোকে এই ধৰণে আগবাঢ়িবলৈ সক্ষম হৈছে নৃত্য গীত এটা অনুষ্ঠান ভাল লগা পৰিৱেশ অব্যাহত আছে এই পৰিৱেশ অব্যাহত আছে
নিশ্চয় অব্যাহত আছে, অব্যাহত থাকিব। শীতৰ প্ৰকোপেও কাকো বাধা দিব পৰা নাই। সেই মনৰ শক্তিৰ জৰিয়তে সকলোৱে জয় শ্ৰীৰামৰ আৰাধনা কৰিছে, শ্ৰীৰামৰ আধ্যাত্মিকতাত সকলো বুৰ গৈছে, শ্ৰীৰামৰ দৰ্শনত সকলো বুৰ গৈছে। এনেধৰণেই এই অস্থায়ী মঞ্চবোৰ সাজু কৰা হৈছে পথৰ দুয়োকাষে। ক'ৰবাত মথুৰা শিল্পীসকল, ক'ৰবাত মধ্যপ্ৰদেশৰ শিল্পীসকল, ক'ৰবাত উত্তৰ প্ৰদেশৰ স্থানীয় শিল্পীসকল, এনেধৰণে শিল্পীসকলে তাত অনুষ্ঠান পৰিৱেশন কৰি আছে। এই সম্প্ৰচাৰ আমি আগবঢ়াই থাকিম গীতাশ্ৰী আৰু প্ৰভাস, আপোনালোকে আগবাঢ়ি যাওক। আৰু কিছু দূৰলৈ বহু লোক আছে আগত, আৰু এতিয়া লাহে লাহে ভিৰ বাঢ়িব যিহেতু সময়টো কাষলৈ আহি আছে। সময় যিমানেই কাষলৈ আহি আছে, এই অযোধ্যাটো ভিৰ সমানেই বাঢ়ি গৈ আছে। এইসকল পদপুৰুষে আগবাঢ়ি যোৱা লোক অযোধ্যাৰ পৰা পোনপটে সম্প্ৰচাৰ দেখুৱাই থাকিম, কিন্তু আমি সমান্তৰালভাৱে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা পোনপটে সম্প্ৰচাৰ আগবঢ়াম। গুৱাহাটীৰ এটা প্ৰান্ত